শুনিছো নতুন কই বলে বিজনেস স্টার্ট কৰিছা তুমি দেখোন কই থাকা যে কিবাটা কৰিব লাগে বুলি কি আছৰি মোৰ কথা মতে তুমি বিজনেস স্টার্ট কৰিছা তোমাৰ বিজনেস আৰম্ভণিৰ পৰাই সাংঘাটিক ভাল চলিছে কি জানি সেই কাৰণে তোমাৰ কাৰো কাৰণে সময় না থাকে হিমান ৰাতি লগে কোত কি কৰি থাকে তোমাক কিবা কৈছে নেকি কিবা বুলে কনষ্ট্ৰাকচন কোম্পানীত কাম কৰে মোৰ সন্দেহ হৈছে জানা হি কৰবাত নিশ্চয় কাৰোবাৰ পাল্লাত পৰিছে পিতা পুত্ৰ আজিৰ খণ্ডটো উপভোগ কৰক নিশা ৮ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত